हेलो एवरीवन हिताश्री किसान ब्लॉक और अन्य भिडिओक पुनर्बार स्वागत आशा करकोबाक भले आसे मोरो भाल और आज बतर ठंडा एट रोद ना और बहुत ठंडा पड़े और आज 26 जानुरी गति के 31 और विहुले बहुत दिन ना सकोए सको क्या ना तैयारी करमारो कि तैयारी करख तो देखी से सग गाँटर निचि ये गाँट देखी से सग गाँटर निचि आसलते गाँट नो चौका खानी से रात देत खानी से और मोर डर छाले सुदीसे पापा यू कि खानिशा तुम कैसे नहु आसे और 31 मैं चौका तो आगते खानी थो यू प्रथम दूटा नारिकल पुलि नार्सारनी दूटा आनी थे बंदरे खाले इतना बंदर बहुत तथा भांगी दी तथा लगे दी इते और यू बंदरे खा बवस्था आधा नाइकिया जी नौक हम पारे लगे दी और यह माटिखिनि नतुनक पेलवा जो कल जोकाल नरहि दिना से पेलवा मानने आगते अलमान द सेबा माटिखिनि भलक बहा ना और यार सको 31 पिकनिक ये चौकाटते खा हम आम एसन जो कल अनलाइन दूटा बस्तु आंधु मोर चुआ नहले और मैं बसर शेषन कि आनिल मोरते अपनालो चाक गई बोलक कि आनी मैं के देखा ना गोटे बोलक आम जाटा चबले पिंधिसे कारण देखा दिल मोर छी कारण पांचजोर कारण मैं देखा दिल और मोर एजोर आनी पे थो कारण कपड़जोर फिटिंग लगे ना एने जी पिंधु बहुते बेहद देख अलमान डांगर हम गाँवी और इतना औषधि गुणरे एविध भरपूर एविध मैं शाक देखा अपना बहुते हम चीनी पा कि बहुते चीनी नपाव पारे और आज मैं ये शाकविध अक बेलेगरण बनाम आकसन कि शाकविध चा मैं अपना जीविध शाकर कथा कह शाकविधर नाम पुनौनबा शाक
পুনৰ নবা বুলি কয়, কিছুমানে পুনৰ নোৱা বুলিও কয়। পুনৰ নবা শুদ্ধ নে পুনৰ নোৱা শুদ্ধ সেইটো সঠিককৈ ময়ো নাজানো, কিন্তু বহুত ঔষধি গুণৰে ভৰপূৰ কিডনি ষ্টোন, ইউৰিক এচিড এই সকলোবিলাক বেমাৰৰ কাৰণে এই বস্তুটো বহুত ভাল। আমাৰ টাউনত বিশেষকৈ নাপায় আৰু কেইডালমান পায় মই এয়া আনিছোঁ, কিন্তু গাঁও অঞ্চলৰ পিৰালিবিলাকত বহুত হয় পায়, আৰু বহুতে হয়তো চিনি নাপায় নাখাবও পাৰে, সেইবাবে ভাবিলোঁ শাকবিধ দেখুৱাই দিওঁ। আহকচোন শাকবিধ কেনেকুৱানো চাওঁ। সেয়া শাকবিধ বহুত বেছি নাই, বহুতে কেইটামান। কালি মই প্ৰথম ভাবিলোঁ ডিমৰ লগত বনাম, তাৰপিছত মাংসও আছিলে আৰু সময়ো বেছি হ'ল আৰু খ্ৰীষ্টমাছতো যাম বুলি ভাবি পেলাই বনোৱা নহ'লে, ধুই পেলাই এয়া থৈ দিলোঁ। কিন্তু আজি বহুতে অকণমান হৈ যাব আলু দি বনালোঁ, সেইবাবে ভাবিছোঁ মই কাটি পেলাই মিহি মিহিকৈ পকৰিয়ে বনাই পেলাওঁ কেনেকুৱানো হয়। পকৰি বেচন এনেকৈ দি পেলাই আদা আৰু নিৰামিষ যেতিয়া নহৰু পিঁয়াজ নিদিওঁ দি পেলাই এয়া পকৰি বনাম বুলি ভাবিছোঁ। এয়া দেখিছে চাগৈ শাকটো এনেকুৱাই হয়, পিৰালিত হয়। আমাৰ পকা ছাইডৰ শাকবিলাকত হৈছিলে, কালি কামেলা লগাই চাফা কৰাৰ বাবে মই এইকেইডাল উঠাই আনিছোঁ এয়া। আৰু বহুতে এইডাল ছিঙি পেলাই পেলাই দিয়ে, এনেকুৱা ফুলটো পেলাই দি পেলাই বনায়, কিন্তু এইডালো খাব পাৰি। আৰু মোৰ যেতিয়া কম মই নেপেলাওঁ, খালি ধুনীয়াকৈ কাটি ল'ম। এতিয়া বহুত কোমল, মাছৰ লগত খাবলৈও বহুত ধুনীয়া, মাছ দি পেলাই। আৰু এই পকৰি বনাম যে এতিয়া পুনৰ নবা শাকৰ লগত দিবলৈ, কাৰণ বহুত অকণমান হৈ যাব নহ'লে। আৰু এইয়া নৰসিংহ পাত কেইটামানো দি দিওঁ মই, কোমল পাত কেইটামান এয়া। আৰু এইকণতে আপোনালোকক কৈছোঁ, যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো অন কৰি ৰাখিব, তেতিয়াহে মোৰ ভিডিঅ'সমূহ পাই থাকিব। আৰু যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোক ছাপোৰ্ট কৰিব, তেতিয়াহে মই আপোনালোকলৈ বহুত ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক লৈ আহিব পাৰিম। পুনৰ নবাৰ লগত ইমানখিনিমান মই এয়া নৰসিংহ পাত মিলাই দিলোঁ, ধনিয়া পাতো দিব পাৰে, কিন্তু মোৰ কম হোৱাৰ বাবে অকণমান নৰসিংহ পাত মিলাই দিলোঁ, নহ'লে বহুতে কম হ'ব। আৰু এয়া মিহি মিহিকৈ জলকীয়া কাটি দিলোঁ, মই কেঁচা জলকীয়া দিছোঁ, শুকান জলকীয়া দিব পাৰে বা জলকীয়া গুড়াও ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াৰ লগত মই এয়া অলপমান ধনিয়া গুড়া দি দিলোঁ, নিদিয়াকৈও বনাব পাৰে কিন্তু অকণমান খাবলৈ অকণমান সোৱাদ লগা হয় যাতে, টেষ্টি হয় যাতে। নিৰামিষ যেতিয়া আজি পিঁয়াজ ব্যৱহাৰ, পিঁয়াজ নহৰু ব্যৱহাৰ নাই যেতিয়া, সেইবাবে দি দিলোঁ। আৰু এয়া অলপমান বেচন দি দিলোঁ ইয়াতে, এয়া অলপমান পিঠাগুড়ি দি দিছোঁ, চাউলৰ গুড়া থাকিলে দিব, নাথাকিলে নিদিলেও হয়, মোৰ আছে বাবে দি দিছোঁ। অকণমান মচমচীয়া হয় তেতিয়া, নহ'লে অকণমান বেকিং খোৱা চ'দা দি দিলেও হ'ল। এয়া অকণমান হালধি দিলোঁ আৰু এয়া অলপমান নিমখ, সোৱাদ অনুযায়ী দিব নিমখটো। আৰু বেলেগ কিবা যদি মছলা এড কৰিম বুলি ভাবে কৰিব পাৰে। এতিয়া পানী দি মই মিক্স কৰি পেলাম, আৰু বেলেগ কিবা যদি মছলা এড কৰিম বুলি ভাবে কৰিব পাৰে এতিয়া পানী দি মই মিক্স কৰি পেলাম। হৈ যাব, মই আৰু পানী নিদিওঁ, ইমানতে হৈ যাব। এতিয়া মই ইয়াতে এয়া অকণমান বেকিং চ'দা দি দিলোঁ যাতে মচমচীয়া হোৱাৰ লগতে চফ্টো হয়, কোমলো হয়, সেইবাবে অকণমান দিছোঁ এক চেকুট। এতিয়া মই এইটো পকৰি হিচাপত বনালেও বনাব পাৰোঁ বা টিক্কা নিচিনাকৈ এনেকৈ চেপেটা চেপেটা তেনেকৈও বনাব পাৰোঁ। এনেকৈ হাতত অকণমান তেল ঘঁহি লৈ যদি আপুনি টিক্কা নিচিনাকৈ বনায় তেতিয়া এনেকৈ কৰি পেলাই, এনেকৈ কৰি পেলাই এইয়া এনেকৈও বনাব পাৰে। যদি বাই বাই চুবলৈ অসুবিধা হয় তেতিয়া পকৰি নিচিনা বনালেই হ'ল। এতিয়া ব্লক পাক হ'লে এয়া এইটো টিক্কাৰ নিচিনাকৈ দি দিছোঁ, এইকেইটা মই পকৰি নিচিনাকৈ দি দিম। বাহে বাই বাই নহ'লে চুই থাকিব লাগে, আৰু পকৰি নিচিনা হ'লে চামুচখনৰে দিলেই হয়, কাৰণ ছোৱালী শুই থকা সময়খিনিতে লৰালৰিকৈ কৰি সকলোখিনি কাম কৰি ল'ব লাগে। আৰু বেছি সময় তাই নুশুৱে, খুব বেছি এঘণ্টা ডেৰ ঘণ্টা,
তারপরে পকৰি হলে মো ছোৱালী ভাত দিব লাগিব, তাই টিউচন আছে। আপোনালোকে বাৰু এনেকৈ কেতিয়াবা এনেকৈ বনোৱা বা শাকৰ পকৰি বনাই খাই পাইছেনে? যদি নাই খোৱা, সকলোৰে ঘৰত কেতিয়াবা কেইজনমান থাকে কিবা বনাবও পৰা নহয়, তেতিয়া এনেকৈ খাব পাৰিব। এইয়া আমাৰ পকৰি ৰেডি হৈ গ'ল, কেইটামান বনাইছোঁ এতিয়া মই আৰু ছোৱালীয়ে খাবলৈ। দেউতাক আহিলে পিছত বনাই দিম, কাৰণ পকৰি ঠাণ্ডা খাই ভাল নালাগে। মই এটা খাই পেলাই টেষ্ট কৰি দিছোঁ, টেষ্টি, একদম মৰমৰীয়া, কুৰকুৰীয়া, একদম ধুনীয়া। মই আৰু ছোৱালীয়ে ভাত উলিয়াই আনিছোঁ, আজি নিৰামিষ ভাত, ভাত আৰু এয়া বান্ধাকবি চব্জি, আলু, গাজৰ, কেঁচা মটৰ এনেকৈ বনাইছোঁ, পাপৰ আৰু এয়া। মই অকণমান মিঠা খাই ভাল পাওঁ, সেইবাবে এয়া নিমাৰ মিঠা আচাৰ। মই লিংকটো দি দিম, আপোনালোকে যদি চাব বিচাৰে ডেছক্ৰিপশ্যনত ক্লিক কৰিলে চাব পাৰিব। আৰু দাইল, মগু দাইল আৰু এয়া পকৰি। মই ছোৱালীয়ে এয়া নেমু টেঙা মিঠা নাখায়, তাই খোৱাত বহুত বাছ বিচাৰ, তাইক সেইকাৰণে এনেকৈ দিছোঁ। আৰু এয়া এতিয়া সন্ধিয়া হ'ল আৰু সৰু ছোৱালীয়ে মোৰ আগফালে ল'ৰা ছোৱালীৰ লগত খেলি আছে, তাই সৰু বল এটা লৈ আছে হাতত। আৰু আজিৰ ব্লগটো মই ইমানতে শেষ কৰিবলৈ ওলাইছোঁ। থেংক ফৰ ৱাচিং মাই ভিডিঅ'।